Hello everyone, welcome back to my channel. Friends, mur last video to aru aje video tur majot eta digholia gap hoi gol aru tare karon etai internet hawa tu bondho asile akha koru apnaluke mind nokore jen ajer video tut moi lui aisu ahomor egoraki mohan biror bikhoye gutike besi polom nokori ahok aje video tu arambho koru aje video tut moi kobole ulaisu Lachit Barphukanor bikhoye tekhetor jonmo hoisile 24 November 1622 gorgaon আৰু তেখেতৰ মৃত্যু হৈছিলে 1672 জৰহাটত তেখেতৰ পিতৃৰ নাম আছিলে মুমাই তামুলী বৰবৰুৱা আৰু মুমাই তামুলী বৰবৰুৱা আছিলে অসমৰ মানে আহোমসকলৰ প্ৰথমজন বৰবৰুৱা বৰবৰুৱা পদপিটো আজিকালিৰ গৱৰ্ণৰৰ যেটো পদপি হয় হেতুৰ ইকুইভেলেন্ট আছিলে আৰু মুমাই তামুলী বৰবৰুৱা কমান্ডাৰ ইন চিফ আছিলে আহোম আৰ্মীৰ আৰু হেতু সময়ত আহোমসকলৰ স্বৰ্গদেউ আছিলে প্ৰতাপ সিংহ আমি লাচিত বৰফুকনৰ সবল নেতৃত্বত হৰাইঘাটৰ ৰণখন জিকিছিলোঁ 1671ত আমি সকলোৱে জানো হৰাইঘাটৰ ৰণখন হৈছিলে মোগল আৰ্মি আৰু আহোম আৰ্মীৰ মাজত নেক্সট আহিছোঁ লাচিত বৰফুকনৰ মৃত্যুৰ পিছত 1672ত তেখেতৰ নামত এটা মৈদাম বনোৱা হৈছিলে লাচিত মৈদাম আৰু এই মৈদামটো বনাইছিলে স্বৰ্গদেউ উদয়াদিত্য সিংহই আৰু এই মৈদামটো আছে হুলুঙাপাৰা এই নাম এই ঠাইডোখৰত আৰু এই ঠাইডোখৰ 16 কিলোমিটাৰ দূৰত আছে যোৰহাটৰ পৰা আমি প্ৰত্যেক বছৰে 24 নৱেম্বৰটো লাচিত দিৱস হিচাপে পালন কৰোঁ আৰু আমি সকলোৱে জানো যে নেশ্যনেল ডিফেন্স একাডেমি তাত যোনজন কেণ্ডিডেট মানে বেষ্ট পাছিং আউট কেডেট হয় তেখেতক লাচিত বৰফুকন গ'ল্ড মেডেল প্ৰদান কৰা হয় আৰু এই প্ৰথাটো চলি আহিছে 1999 চনৰ পৰা আৰু শেষত মই এইটোকৈ সামৰণি মাৰিম লাচিত বৰফুকনৰ বিষয়ে যে আমি সকলোৱে জানো যে লাচিত বৰফুকনে তেখেতৰ মোমায়েকক এটা গড় বান্ধিবলৈ দায়িত্ব দিছিলে আৰু তেখেতৰ মোমায়েকে সেই দায়িত্বটো ভালদৰে নকৰি এটা সময়ত শুই আছিলে আৰু তেখেতক তেনেকুৱা অৱস্থা দেখি পেলাই লাচিত বৰফুকনে সেইটো সময়তে নিজৰ মোমায়েকৰ শিৰচ্ছেদ কৰিছিলে এইটো কৈ পেলাই যে দেখতকৈ মোমাই ডাঙৰ নহয় আৰু এয়াই আছিলে এই মহান ব্যক্তিজনৰ বীৰত্বৰ পৰিচয় ফ্ৰেণ্ডছ এতিয়া আহিছোঁ সবৰিকুৱে ছেকশ্যনলৈ সবৰিকুৱে হৈছে আমি আমাৰ অসমৰ কেইজনমান বিশিষ্ট লোকক তেওঁলোকৰ নিক নেমেৰে জানো গতিকে সেইটো আমি ক'বলৈ ওলাইছোঁ পাঁচজন তেনেকুৱা ব্যক্তিৰ নাম ক'বলৈ ওলাইছোঁ প্ৰথম হৈছে লৌহ মানৱ বিষ্ণুৰাম মেধি দ্বিতীয়তে লোকবন্ধু ডক্টৰ ভুৱনেশ্বৰ বৰুৱা লোকনায়ক অমেয় কুমাৰ দাস লোকপ্ৰাণ মতিৰাম বৰা আৰু লাষ্টত লোকপ্ৰিয় গোপীনাথ বৰদলৈ ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত ইমানেই আশা কৰোঁ আপোনালোকৰ ভাল লাগিল যদি ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি নতুন হয় মোৰ চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে লগ পাম আপোনালোকক আকৌ মোৰ নেক্সট ভিডিঅ'টোত টিল দেন কিপ লাৰ্নিং কিপ গ্ৰ'য়িং